আহিল বান, গোল বান, সকলো এতিয়া থান বান। চাৰিওফালে বানে চলালে তাণ্ডৱ লীলা। বানৰ এই তাণ্ডৱ লীলাত টচ নচ সকলো। বলিয়া বানে এফালৰ পৰা ধাঁহি মুহি নিলে কৃষকৰ সৰ্বস্ব। এই দৃশ্য বঙাইগাঁও জিলাৰ কুকিলা অঞ্চলৰ। বেঙেনা পটল, জলকীয়া তিয়ঁহ, জিকা পানীলাও, ৰঙালাও, ভোল কোমোৰা, শাক পাচলিৰে নিজ খৰচত জাকত জিলিকা কৰিছিল এই ঠাইৰ কৃষকে। কিন্তু এই বলিয়া বানৰ তাণ্ডৱ লীলাত মৰহি যাব ধৰিছে লহ পহকৈ বাঢ়ি অহা শাক পাচলিবোৰ। উল্লেখ্য যে চাকলাৰ পৰা নাম্বাৰ পাৰলৈ যোৱা ৰাস্তাৰ মাজত থকা কালভাৰ্ট বন্ধ কৰি দিয়াত শ শ বিঘাৰ শাক পাচলিৰ খেতিত আজিও পানী থকাত সকলো খেতি নষ্ট হ'ব ধৰিছে। মৰা পাত আৰু শালি খেতিৰ অৱস্থাও হৈছে একেই, যাৰ বাবে ক্ষতিগ্ৰস্ত কৃষকসকলে সহায়ৰ হাত আগবঢ়াবলৈ আহ্বান জনাইছে চৰকাৰক। মই এইটোৱে দাবী জনাম, মানে আমাৰ নাম্বাৰপাৰা অঞ্চলত বহুত কৃষি প্ৰধান অঞ্চল আৰু এই বাৰিষাত বহুত ক্ষতি হৈছে আমাৰ কৃষকসকলৰ। আৰু মই কৃষিমন্ত্ৰীক অনুৰোধ জনাম যাতে আমাৰ কৃষকসকলক মানে উপযুক্ত ক্ষতিপূৰণ প্ৰদান কৰে। এতিয়া প্ৰশ্ন হয়, এই দুৰ্ভগীয়া কৃষকসকলক এমুঠি সহায়ৰ হাত আগবঢ়াবলৈ সঁচাকৈ আগবাঢ়ি আহিবনে চৰকাৰৰ বৰমূৰীয়াসকল? মানিকপুৰৰ পৰা ইমদাদুল হকৰ ৰিপৰ্ট, পি আই নিউজ।